Hi guys, আজি আমি কোনি ডম বনাব উলাইছো ইয়াতে কি কি দিম সাহকসুন আদা রহুন জল্লা ইয়াতে কোনি বইল কই লৈছো মই পাঁচটা কেরাহিত মল অফ তেল দি লৈছো এটা মই কোনি দি দিছো কোনিবোৰ ভাল কই মই ভাজি লম হালধি গুড়ি দি দিছো অলপ নিমখ কণীবোৰ অলপ ৰঙা হ'বলৈ দিম তেতিয়া ভাল লাগে কণী ভজা হৈ গৈছে এতিয়া প্লেটত উঠাই লৈছোঁ মই হৈ গ'ল এতিয়া মই দিম ইয়াতে পাঁচফোৰণ তেজপাত্তা দি দিম পিঁয়াজ আৰু শুকান জলকীয়া দি দিম পিঁয়াজবোৰ অলপ ৰঙা হোৱাকৈ ভাজিম এতিয়া দি দিছোঁ আলু আলুবোৰো ভালকৈ ভাজি লৈ ল'ম যেতিয়ালৈকে ৰঙা হৈ নাযায় তেতিয়ালৈকে ভাজি থাকিম মাজে মাজে লৰাই দিলে হ'ল নহ'লে লাগি যাব তলত এতিয়া মই দিম নিমখ অলপ হালধি গুড়ি এতিয়া ভালকৈ মিলাই ল'ম এনেকৈ ভাজি থাকিম মই বিলাহী দুটা ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ ইয়াতে দি দিছোঁ এতিয়া বিলাহীৰ এটা কেঁচা ফ্লেভাৰ থাকে সেইটো মই অলপ সময় ভাজিবৰ কাৰণে দিছোঁ দুই তিনি মিনিটমান মই ঢাকনিখন দি দিছোঁ এতিয়া গুচাই দিলোঁ ঢাকনিখন অলপ লাৰি দিম আদা ৰহুনৰ জ্বলা পেষ্টবোৰ দি দিলোঁ এতিয়া পাঁচ মিনিটমান এনেকৈ ভাজি থাকিম কণী দমত আলুবোৰ যিমানে মছলাবোৰ যিমানে ভাজিব সেনেকৈ তেতিয়াই সোৱাদটো উঠিব জিৰা গুড়া অলপ দি দিলোঁ ভালকৈ এতিয়া আলুবোৰ অলপ ভাঙি ভাঙি দিছোঁ খন্দিৰে নহ'লে ডাঙৰ হৈ থাকিলে ভাল নালাগে ঢাকনিখন দি দিলোঁ তিনি মিনিটৰ কাৰণে ভালকৈ লৰাই দিছোঁ এতিয়া এতিয়া অলপ পানী দি দিলোঁ পানী দি পেলাই এতিয়া লৰাই থাকিম অলপ সময় এনেকুৱা আৰু তিনি চাৰি মিনিটমান এনেকুৱা আৰু ভাজি থাকিব লাগিব কাৰণ আলুবোৰ গুড়া কৰি দিছোঁ সেইকাৰণে আলুবোৰ ফ্লেভাৰটো সোমাই যাব লাগিব পানী আৰু অলপ দি দিছোঁ এতিয়া দেখুৱা নহ'ল এতিয়া মই ফ্ৰাই কৰা কণীবোৰ দি দিছোঁ এনেকৈ উতলি থকা টাইমতে কণীবোৰ দি দিব লাগিব এতিয়া তিনি মিনিটৰ কাৰণে ঢাকনিখন দি দিছোঁ মই উঠাই তিনি মিনিট হৈ গ'ল এতিয়া উঠাই দিছোঁ চাওকচোন কালাৰটো ইমান ভাল হৈছে কণীদম এতিয়া হৈ গ'ল এতিয়া মই লাষ্টত এতিয়া ধনিয়া পাত দি দিম তাৰ ফ্লেভাৰটো আহিলে ভাল লাগে যোনে কেঁচা জ্বলা খাই ভাল পায় ইয়াতে দুটা দিব পাৰে তাৰ ফ্লেভাৰটোও ভাল আহে মাজেৰে ফালি দিলে হ'ল জ্বলাবোৰ
দেখিছেনে কালারবোৰ ইমান ধুনীয়া হৈ গৈছে ভাল লাগে লাইক শেয়ার কমেন্ট কৰি দিব সাবস্ক্রাইব বাই বাই আগলৈ লগ পাম নেক্সট ব্লগত টেস্টি ৰেচিপি লৈ